নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কংগ্ৰেছে এডোখৰ যি বুজাবুজিৰ চৰ্চা চলি আছে, সেই বুজাবুজি প্ৰায় নিশ্চিত কৰি এবাৰ মুকলিকৈ এটা অতি উল্লেখযোগ্য কথা কৈছে যে য'ত য'ত শক্তিশালী বিজেপি পাৰ্টী আছে তাত এ ডি এফে প্ৰাৰ্থিত্ব আগবঢ়াব, আৰু য'ত য'ত কংগ্ৰেছৰ নাম নলৈ তেওঁলোকে কৈছে য'ত য'ত বিজেপিৰ কম শক্তিশালী আছে তাত এ ডি এফে প্ৰাৰ্থিত্ব আগনবঢ়ায়। এইদৰে পুনৰবাৰ তেওঁলোকে বুজাইছে যে কংগ্ৰেছ আৰু এ ডি এফৰ বুজাবুজি প্ৰায় নিশ্চিত। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া জানিবলৈ আমাৰ লগত আছে অসম ৰাজ্যিক বিজেপিৰ সভাপতি তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, তেওঁৰ পৰা জানিব বিচাৰিম। আমি পূৰ্বতেও এই কথাটো অসম ৰাইজক জনাই আহিছিলো যে কংগ্ৰেছ আৰু এ ডি এফ এটা মুদ্ৰা ইপিটি আৰু দুয়োটা দলে বহুদিন ধৰি একেলগে কাম কৰি আহিছে। মাজে মাজে তেখেতসকলে নাটক কৰে, মুখ্যমন্ত্ৰী ডাঙৰীয়াও বেলেগ ধৰণে বিবৃতি দিয়ে, এ ইউ ডি এফৰ সভাপতি বদৰুদ্দিন ডাঙৰীয়াও বেলেগ বেলেগ ধৰণৰ বিবৃতি দিয়ে, মানুহক আৱহ ভাবিবৰ কাৰণে বহুদিনৰ পৰা এইখন নাটক কৰি আহিছে। প্ৰকৃতাৰ্থত তেখেতসকলৰ যিহেতুকে লক্ষ্য এটাই, অবৈধ বাংলাদেশী বিদেশীক নিৰাপত্তা দি কেনেধৰণে অসমৰ মাটি বেদখল কৰিব পাৰি, অসমৰ জাতীয় অস্তিত্ব বিপদাপন্ন কৰিব পাৰি, এইক লৈ দুয়োটা দল বহুদিনৰ পৰা একেলগে কাম কৰি আহিছে। আৰু গতিকে আগন্তুক দিনত তেখেতসকলে পুনৰ ক্ষমতা দখল কৰিবৰ বাবে আৰু সেই কাৰ্যসূচী আগবাঢ়িছে। গতিকে এতিয়া তেখেতসকলৰ বক্তব্যতে কথাবিলাক ওলাই পৰিছে। এটা সময়ত গগৈ ডাঙৰীয়াটো কৈছিল হুইজ বদৰুদ্দিন, তাৰ পৰৱৰ্তী সময়ত ক্ষমতা লালসাত পুনৰ তেখেতসকলে মিত্ৰতা স্থাপন কৰিলে, কেইবাটাও ৰাজ্যসভা নিৰ্বাচনত মুকলিকৈ সমৰ্থন দিলে এ আই ইউ ডি এফৰ কংগ্ৰেছক, আৰু তেখেতসকলে বহুদিন ইউ পি এ পাৰ্টনাৰ হিচাপে থাকিলে। গতিকে অসমৰ ৰাইজে এইবিলাক কথা বুজি পাইছে। এতিয়া আৰু তেখেতসকলে যিয়ে ইকুৱেশ্যন নকৰক কিয়, যিয়ে মিত্ৰতা নকৰক কিয়, অসমৰ ৰাইজে আগন্তুক দিনত তেখেতসকলক প্ৰত্যাখ্যান কৰিব আৰু ভাৰতীয় জনতা পাৰ্টীহে পৰিৱৰ্তন আনিব পাৰিব এই বিশ্বাস যুৱক যুৱতীসকলৰ মনলৈ আহিছে। আৰু যুৱ শক্তি আগন্তুক দিনত অসমৰ পৰিৱৰ্তনৰ হকে শক্তিশালী পদক্ষেপ ল'ব আৰু এনেধৰণৰ যিবিলাক অপশক্তি আছে এই অপশক্তিৰ বিৰুদ্ধে শদিয়াৰ পৰা ধুবুৰীলৈকে বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাত বসবাস কৰা প্ৰতিটো জাতিগোষ্ঠী ভাষাভাষী ধৰ্মাৱলী লোকক এই ক্ষেত্ৰত ঐক্যবদ্ধ কৰাৰ বাবে যুৱ শক্তি এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। গতিকে আগন্তুক দিনত নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীকে অসম ৰাইজে আগবাঢ়িব। কিন্তু তেওঁলোকে যিটো কৈছে তাৰমানে শক্তিশালী প্ৰাৰ্থী য'ত য'ত আছে তেওঁলোকে একেবাৰে উজনিত বিজেপিৰ এটা পৰিৱেশ হৈছে, তাত কিন্তু এ ডি এফৰ তেনেকুৱা ধৰণৰ কোনো গণভিত্তি নাই, তথাপি তেওঁলোকে তেনেধৰণে গোটেই প্ৰক্ৰিয়াখিনি আচলতে য'ত য'ত কংগ্ৰেছৰ আচলতে সম্ভাৱনা থাকিব অৰ্থাৎ তাত তাৰমানে তেওঁলোকে প্ৰাৰ্থিত্ব নিদিয়ে এইটো কথা বুজাই দিছে। এই কথাটো স্পষ্ট হৈছে কাৰণ দুয়োটা দলৰ যিহেতু বুজাবুজি আছে, বুজাবুজি হ'লেতো তেনেধৰণৰ কথাবিলাক তেওঁবিলাকে কাৰ্যসূচী প্ৰস্তুত কৰিবই। কিন্তু বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ বৃহত্তৰ অসমীয়া জাতি, অসমীয়া মাৰোৱাৰী বিহাৰী বঙালী পাঞ্জাৱী নেপালী হিন্দু মুছলমান খ্ৰীষ্টান বুদ্ধি জি এন চি, এই বৃহত্তৰ অসমীয়া জাতিটো কিন্তু এইবাৰ সংকল্প লৈছে যে অসমক ৰক্ষা কৰিব আৰু সকলোৱে মিলি ভাৰতীয় জনতা পাৰ্টীক এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াব। এই ইংগিত আমি শক্তিশালী ৰূপত পাইছো তৃণমূল পৰ্যায়ৰ পৰা। গতিকে কংগ্ৰেছ এ ইউ ডি এফে হাজাৰ বাৰ মিত্ৰতা স্থাপন কৰিলেও তেখেতসকলে আৰু এই বৃহত্তৰ অসমীয়া জাতিৰ যিটো শক্তিশালী যাত্ৰা ইয়াক প্ৰতিহত কৰিব নোৱাৰে। আৰু এটা কথা, যিহেতু নিৰ্বাচন চমু চাপি আহিছে, সকলো ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত কিমান চৰ্চা চলি আছে, আপোনালোক কি ধৰণে কিমান আপোনালোকৰ যিহেতু ইতিমধ্যে ব্যৱস্থাপনা কমিটিৰ বৈঠক হৈছে কি ধৰণে আগবাঢ়িছে কেতিয়া কি? আমি ইতিমধ্যে আমাৰ ৰাজ্যিক কমিটিৰ তৰফৰ পৰা তৃণমূল পৰ্যায়ৰ কৰ্মকৰ্তাসকলৰ মতামত ল'বৰ বাবে আমি আমাৰ বিভিন্ন প্ৰতিনিধিসকলক জিলালৈ প্ৰেৰণ কৰিলোঁ। তেখেতসকলে জিলালৈ গ'ল, মণ্ডল পঞ্চায়ত আৰু আমাৰ বিভিন্ন মৰ্চাৰ কৰ্মকৰ্তাসকলৰ মতামত ল'লে আৰু তেখেতসকলৰ মতামতৰ ভিত্তিতে তেখেতসকলে নামবিলাক বিভিন্ন সমষ্টিৰ পৰা আমালৈ কঢ়িয়াই আনিছে। গতিকে সেই নামবিলাক আমি আগন্তুক দিনত ইয়াৰ ওপৰত সমীক্ষা চলাবৰ বাবে আমি ৰাষ্ট্ৰীয় সমিতিলৈ প্ৰেৰণ কৰিছোঁ। কিমান প্ৰক্ৰিয়া কিমান দিন লাগিব? সোনকালে এইবিলাক সম্পূৰ্ণ হ'ব কাৰণ ইতিমধ্যে গোটেই প্ৰক্ৰিয়াটো চলি আছে। আৰু এটা অতি গুৰুত্বপূৰ্ণ বিষয় যে কংগ্ৰেছ এইডোখৰ যেনেকে বুজাবুজিৰ কথা চলি আছে, অগপ বিজেপিৰো বুজাবুজিৰ এটা প্ৰক্ৰিয়া চলি আছে বুলি কৈছে, সেইটো কিমান দূৰ আগবাঢ়িছে বা সেই সন্দৰ্ভত সিদ্ধান্ত? আমিতো পূৰ্বতেও কৈছো এতিয়াও কৈছো আৰু আগন্তুক দিনত যিহেতুকে আমাৰ সিদ্ধান্ত আছিল কংগ্ৰেছে এইডোখৰ বাদ দি বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাত থকা বিভিন্ন জাতিগোষ্ঠী ভাষাভাষী ধৰ্মাৱলী লোকৰ দল সংগঠনৰ সৈতে আমি মত বিনিময় কৰিম কাৰণ অসমৰ সকলোকে লগত লৈ আমি আগবাঢ়িব বিচাৰোঁ। গতিকে এই ক্ষেত্ৰত আমাৰ আলোচনা চলি আছে। আৰু এটা কথা, 19 তাৰিখে যিহেতু প্ৰধানমন্ত্ৰী মোদী আহিব আৰু কোৱা হৈছে নিৰ্বাচনী ৰণলংকা বজাব, আৰু সমান্তৰালভাৱে
কংগ্ৰেছে শেহতীয়াভাৱে প্ৰধানমন্ত্ৰী ভ্ৰমণৰ সন্দৰ্ভত বহু হৰ্ডিং পোষ্টাৰ মাৰিছে, অতি নিগেটিভ প্ৰচাৰ কৰা পৰিলক্ষিত হৈছে। তেওঁক কাৰ্টুন আঁকি বহুত ধৰণৰ তেনেকুৱা তাৰমানে কিছুমান বাক্যবান তেওঁলোকে বৃহৎ বৃহৎ বেনাৰ পোষ্টাৰ হৰ্ডিং মাৰিছে। কংগ্ৰেছে যিয়ে চেষ্টা নকৰক কিয়, কংগ্ৰেছক ইতিমধ্যে অসমৰ জনসাধাৰণে প্ৰত্যাখ্যান কৰিছে। তেখেতসকলৰ 15 বছৰ কাৰ্যকালত অসমৰ ৰাইজে দেখিলে, গতিকে এতিয়া কংগ্ৰেছে আনক সমালোচনা কৰিলে ৰাইজে সেইবিলাক বিবেচনা কৰিব। কাৰণ যদি কংগ্ৰেছ যদি নিকা আৰু শুদ্ধ হৈ থাকিল হয়, হয়তো এই বিজ্ঞাপনবিলাক আজি ৰাইজে গুৰুত্ব সহকাৰে ল'লে হয়। কংগ্ৰেছ নিজেই ক্ষমতাত থাকি দুখীয়া মানুহৰ ধন আত্মসাত কৰি তেখেতসকলে দুৰ্নীতি লুটুৰি পুতুৰি গ'ল আৰু তেনেধৰণৰ কলংকিত দলটোৰ তৰফৰ পৰা যদি এনেধৰণৰ বিজ্ঞাপন প্ৰকাশ কৰে, ৰাইজে কিয় গ্ৰহণ কৰিব? ৰাইজতো বিবেচনা আছে। অসমৰ ৰাইজ সজাগ সচেতন শিক্ষিত, গতিকে অসমৰ ৰাইজে জানে কোন ভাল কোন বেয়া। আৰু সেই প্ৰশ্ন 19 তাৰিখে যিহেতু আহিব, বহুত চৰ্চা চলিছে যে ঘোষণা কেইবাটাও কৰাৰ সম্ভাৱনা আছে, কিবা আগতীয়া? আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ মূল লক্ষ্য হৈছে অসমৰ উন্নয়ন আৰু অসমৰ সকলো জাতি গোষ্ঠী ভাষা ভাষী ধৰ্মৰ লোকক নিৰাপত্তা নিশ্চিত কৰা, সামাজিক নিৰাপত্তা আৰু অৰ্থনৈতিক উন্নয়ন সকলোকে সমভাৱে আগুৱাই নিয়া। গতিকে সকলোকে আস্থাত লৈ আমি সকলোকে লগত লৈ অসমৰ উন্নয়নৰ নিমিত্তে আমি আগুৱাই যোৱাৰ প্ৰয়াস কৰিছোঁ আৰু সেইবাবে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াও আহিব 19 তাৰিখে আৰু সেই বাৰ্তাই লৈ আহিব যে আগন্তুক দিনত ভাৰতীয় জনতা পাৰ্টীয়ে অসমক অন্যতম শক্তিশালী ৰাজ্য হিচাপে ভাৰতবৰ্ষৰ বুকুত প্ৰতিষ্ঠা কৰাৰ কেনেধৰণৰ লক্ষ্য সৃষ্টি কৰিছে এই কথাবিলাক জনাওক। ধন্যবাদ।